চৰাইদেউ জিলাৰ সোণাৰী আৰক্ষী থানাৰ অন্তৰ্গত টিয়ক চাহ বাগিচাত নিশা অঘটন। অভিযোগ অনুসৰি স্বামীৰ চুৰিৰ আক্ৰমণত আহত হয় পত্নী নিশা। স্বামী স্ত্ৰীৰ মাজত সামান্য কথাতে তৰ্ক বিতৰ্ক লাগে, পাছত ইজনে আনজনক আক্ৰমণ কৰিবলৈ লয়। পত্নীয়ে এখন কলম কটাৰীৰে স্বামীক আক্ৰমণ কৰিবলৈ লোৱাত স্বামী দুলাল মিঠাই এখন চুৰিৰে পত্নী কল্পনা মিঠাক আক্ৰমণ কৰাত মহিলাগৰাকীৰ হাত আৰু পেটত গুৰুতৰভাৱে আহত হয়। স্থানীয় ৰাইজে আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে দুয়োকো চিকিৎসালয়ত ভৰ্তি কৰে। সুৰাসক্ত অৱস্থাতে এই ঘটনা সংঘটিত হোৱা বুলি প্ৰতিবেশীয়ে জানিবলৈ দিয়ে। চৰাইদেউৰ পৰা পৰিস্মিতা ফুকনৰ প্ৰতিবেদন, এনি ভাৰত 24। Join BSc Nursing NGNM at St. Martha Institute of Nursing, Guwahati under SM Group of Institutions.